হেল্ল' নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু মাই চেনেল ইণ্টেলিজেণ্ট ইণ্ডিয়া। আজি আমি আলোচনা কৰিম যোৱাকালি যি শিক্ষামন্ত্ৰী আৰু মানে মুখ্যমন্ত্ৰী বা তেওঁলোকৰ সচিবসকলৰ যি মিটিং হৈছিল, তাত কি কি বিষয় আলোচনা হৈছিল অসমৰ বা অসমৰ শিক্ষা বিভাগৰ কি কি বিষয় আলোচনা হৈছিল। আপোনালোকে কিছুমানে হয়তো গম পাইছে, কিন্তু হয়তো বহুতো গম পোৱা নাই। তাৰ বিষয়ে আমি আজি আলোচনা কৰিবলৈ ওলাইছোঁ। ইয়াত এক নম্বৰ পইণ্ট আছিল শিক্ষক নিযুক্তি আৰু বদলিকৰণৰ আইনখন কঠোৰভাৱে বলৱৎকৰণৰ নিৰ্দেশ। এইটো এক নম্বৰতে, যি শিক্ষক নিযুক্তি আৰু বদলিকৰণৰ যিখন আইন, সেইখন কঠোৰভাৱে বলৱৎকৰণৰ নিৰ্দেশ দিছিল। দুই নম্বৰতে, মাদ্ৰাছাসমূহক সাধাৰণ বিদ্যালয়লৈ ৰূপান্তৰণ প্ৰক্ৰিয়া দ্ৰুতভাৱে কৰাৰ নিৰ্দেশ। মানে যি মাদ্ৰাছাসমূহ ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই শিক্ষামন্ত্ৰী থাকোঁতে আমাৰ এই নৰ্মেল বিদ্যালয়লৈ ৰূপান্তৰিত কৰাৰ এটা প্ৰচেষ্টা হাতত লৈছিল, সেইটো দ্ৰুতভাৱে মানে কৰাৰ কাৰণে নিৰ্দেশ দিছে। তিনি নম্বৰতে, উচ্চতৰ মাধ্যমিক বিদ্যালয়সমূহত অগ্ৰাধিকাৰ ভিত্তিক শিক্ষক নিযুক্তিৰ নিৰ্দেশ দিছে। আৰু চাৰি নম্বৰতে, ৰাজ্যৰ ইঞ্জিনিয়াৰিং আৰু পলিটেকনিক শিক্ষানুষ্ঠানসমূহৰ বাবে এক স্বতন্ত্ৰ নিযুক্তি প্ৰদানকাৰী সংস্থা গঠনৰ নিৰ্দেশ। আৰু পাঁচ নম্বৰতে, নতুন আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠাৰ লগতে শিক্ষক ৰিটেনশ্যন পলিচি যুগুতৰ নিৰ্দেশ। মানে নতুনকৈ আদৰ্শ কিছুমান বিদ্যালয় প্ৰতিষ্ঠা কৰিব আৰু শিক্ষক ৰিটেনশ্যন মানে আচলতে হয়তো মানে কিছুমান ভাল ভাল টিচাৰ যিসকলৰ ধৰক পাৰফৰ্মেঞ্চ ভাল আছে, তেওঁলোকৰ সেই স্কুলৰ পৰা কিছুমান টিচাৰ হয়তো আদৰ্শ বিদ্যালয়লৈ ৰিটাৰ্ণ কৰি আনিব পাৰে। আৰু ছয় নম্বৰ, ধৰক চাহ বাগিচা এলেকাৰ বিদ্যালয়সমূহৰ বাবে শিক্ষকৰ পদ সৃষ্টি নিৰ্দেশ। চাহ বাগিচা যিবিলাক বিদ্যালয় আছে তাত শিক্ষকৰ পদ মানে সৃষ্টিৰ কাৰণে নিৰ্দেশ দিছে। হয়তো বহুত আৰু টেট পাছ কৰি থকা ষ্টুডেণ্টে চাকৰি পাব নিশ্চয়। তাৰ পিছৰ পইণ্টটো হৈছে কলেজ শিক্ষকৰ নিযুক্তিক এক নিয়মীয়া প্ৰক্ৰিয়াৰূপে গ্ৰহণৰ নিৰ্দেশ। মানে কলেজ শিক্ষকৰ নিযুক্তিসমূহ আমাৰ নিয়মীয়া হৈ থকা নাই, কেতিয়াবা হয় কেতিয়াবা আৰু বহুত বছৰ নহয় এনেকুৱা হয়, তাক এটা নিয়মীয়া প্ৰক্ৰিয়াৰূপে মানে কৰিবলৈ নিৰ্দেশ দিছে। গুণোৎসৱৰ ফলত মানে গুণোৎসৱ যেতিয়া হৈছিল, গুণোৎসৱৰ ফলত হাতত ল'বলগীয়া যিবিলাক আন্তঃগাঁথনিমূলক কাম আছিল, সেই আন্তঃগাঁথনিমূলক কামসমূহ বৰ্তমান তাৰমানে কমপ্লিট কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। আৰু তাৰপিছত নতুনকৈ গঠন হোৱা জিলা আৰু মহকুমাসমূহৰ বাবে শীঘ্ৰে প্ৰশাসনিক পদসমূহ পূৰণ কৰিবলৈ নিৰ্দেশ দিছে। ইয়াৰ পিছৰ পইণ্টটো হৈছে ৰাজ্যত যিবিলাক চৰকাৰী বিদ্যালয় আছে তাত যিমান খালী পদ আছে, খালী পদসমূহত শীঘ্ৰে শিক্ষক নিযুক্তি সম্পূৰ্ণ কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে। আৰু তাৰপিছত আমাৰ আছে কেইটামান পইণ্ট আৰু আছে, নৱনিযুক্ত শিক্ষকলৈ যাতে অহা 1 জুনৰ ভিতৰত দৰমহা লাভ কৰে সেয়া সুনিশ্চিত কৰাৰ নিৰ্দেশ দিছে। মানে বহুত টিচাৰ ইতিমধ্যে যিবিলাক নিযুক্তি হৈছে তেওঁলোকে কিছুমানে দৰমহা হয়তো পোৱা নাই, তেওঁলোকৰ দৰমহাবিলাক যাতে 1 জুনৰ আগত হয় তাক মানে সেই কৰিব দিছে আৰু কনফাৰ্ম কৰিব দিছে। তাৰপিছত আপোনালোকৰ স্কুটি বিতৰণ, এইটো এটা ডাঙৰ এটা বিষয়। স্কুটি যিবিলাক বাকী আছে, স্কুটি বিতৰণৰ বাকী কামসমূহ 15 জুনৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিছে। স্কুটি আমাৰ যিবিলাক ছোৱালীক স্কুটি দিছিল সেইসকল যিখিনি কাম বাকী আছে সেইখিনি 15 জুনৰ ভিতৰত কমপ্লিট কৰিব তাৰমানে ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে। তাৰ শেষৰ পইণ্টটো হৈছে সকলো শিক্ষকক একেটা নিয়ন্ত্ৰণকাৰী সংস্থাৰ অধীনলৈ আনিব পৰা যায় নেকি সেয়া পৰীক্ষাৰ বাবে শিক্ষা বিভাগক নিৰ্দেশ দিছে। তাৰমানে আমাৰ বহুত যেনেকুৱা বিভাগ আছে, SSC হওক, RMSA হওক বা ষ্টেট পুলেই হওক বা এনেকুৱা ধৰণৰ DEE হওক, এই বহুত মানে টিচাৰৰে বহুতকেইটা ভাগ আছে, এই সকলোকে এটা সংস্থাৰ ভিতৰত আনিব পৰা যায় নেকি তাৰ বাবে চিন্তা চৰ্চা কৰি থকা হৈছে। আচলতে এইটো হ'লে সকলোৰে ভালে হয়, চব টিচাৰক সমদৃষ্টিৰে চাব পৰা যায়। এতিয়া কিছুমানে হয়তো কিছুমান কণ্ট্ৰেকচুৱেল, কিছুমান ষ্টেট পুল, কিছুমান ৰেগুলাৰ, এনেকুৱা ধৰণৰ বহুতটা ভাগ হ'লে টিচাৰবিলাকৰ মাজতো এটা মানে খাম খেয়ালি মনোভাৱ সৃষ্টি হয়। গতিকে বন্ধুসকল, আজিলৈ মানে যদি ভিডিঅ'টো ভাল লাগিছে কমেণ্ট কৰি জনাব, কিবা জানিব লগা থাকিলে এডুকেশ্যনৰ ৰিলেটেড কিবা কুৱেশ্যন থাকিলে কমেণ্ট কৰিব পাৰে বা টেটৰ ৰিলেটেড কিবা কুৱেশ্যন থাকিলে কমেণ্ট কৰিব পাৰিব। আজিলৈ মানে বাই বাই।